বিদ্যুৎ বিভাগে যি স্মাৰ্ট মিটাৰ যোগেদি যি বিদ্যুৎ মাচুল সংগ্ৰহৰ ব্যৱস্থা কৰিছে তাৰ বিৰুদ্ধে ৰাজ্যৰ ভিন্ন প্ৰান্তত ধাৰাবাহিকভাৱে প্ৰতিবাদ অব্যাহত ৰাখিছে বিভিন্ন দল সংগঠনে এইবাৰ শিৱসাগৰ চহৰৰ মাজমজিয়াত অনখনত বহিছে কেইগৰাকীমান ছাত্ৰ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ চাৰিগৰাকী সদস্যই এইবাৰ অনশন কাৰ্যসূচী ৰূপায়ণ কৰি এই স্মাৰ্ট মিটাৰ ব্যৱস্থা বন্ধ কৰাৰ দাবী জনাইছে মই শিৱসাগৰৰ দোলমুখ চাৰিআলিত মই দেখুৱাইছোঁ দোলমুখ চাৰিআলিৰ এই স্থানত বৰ্তমান ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ চাৰিগৰাকী বিষয়ববীয়াই যোৱা কালি কালি সন্ধিয়া ছয় বজাৰ পৰা বাসত্তৰ ঘণ্টীয়া অনসন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু তেওঁলোকৰ লগত সহযোগ কৰিছে সি আন দুগৰাকী সদস্যই মই দেখুৱাইছোঁ যে এই অভিজিত চেতিয়া চানদীপ গগৈ দিলৱাৰ হুছেইন প্ৰাঞ্জল গাৰ্গসহ চাৰিগৰাকীয়ে এই চাৰিগৰাকী সদস্যই অনখন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু অচিৰেই যাতে স্মাৰ্ট মিটাৰ ব্যৱস্থা বন্ধ কৰে তাৰ বাবে দাবী উত্থাপন কৰিছে মই তেওঁলোকৰ ভাষ্য ল'ম ৰাজপথৰ আন্দোলন বহুত হ'ল হাতি পুতলিকা দাহো কাৰ্যসূচী হৈ গ'ল এইবাৰ অনখন কি এই হিমন্ত বিশ্ব শৰ্মা নেত নেতৃতাধীন চৰকাৰে স্মাৰ্ট মিটাৰৰ ওপৰত স্মাৰ্ট মিটাৰ হেৰি কৰি যি যিমানটো লুণ্ঠন কৰিছে ইয়াৰ কাৰণে আমি এই প্ৰতিবাদী প্ৰতিবাদী নহয় অন্নখন কাৰ্যসূচী ল'বলৈ আমি মানে বাধ্য ইয়াৰ পিছতো নকৰে ইয়াৰ পিছতো নকৰিলে আমি গাঁৱে গাঁৱে গৈ আমাৰ ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ সকলো সদস্যই গৈ গাঁৱৰ পৰা স্মাৰ্ট মিটাৰবিলাক খুলি আনি বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত আমি জগতাই দিয়া হ'ব

বাসত্তৰ ঘণ্টীয়া অন্ধখন কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু আমি অসম চৰকাৰক এটা কথা খুব স্পষ্টভাৱে কৈ দিব বিচাৰিছোঁ যে আচলতে স্মাৰ্ট মিটাৰটো কিবা কাৰণে হ'লেও বন্ধ হ'বই লাগিব অসমত অন্যথা কিন্তু আমি এই বিজেপি চৰকাৰখনৰ বিৰুদ্ধে এই হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনৰ বিৰুদ্ধে নন্দিতা গাৰ্লোচাৰ বিৰুদ্ধে কিন্তু সমগ্ৰ অসমৰ প্ৰান্তে প্ৰান্তে আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিম আমি এই কাৰ্যসূচীটোৰ পৰা এটা কথা খুব স্পষ্টভাৱে কৈ দিব বিচাৰিছোঁ যে স্মাৰ্ট মিটাৰৰ জৰিয়তে যেনেধৰণে লুণ্ঠন চলাইছে অসমৰ জনতাক ই আচলতে সঁচাকৈ ভাষা হিমন্ত বিশ্ব শৰ্মাই বুজি নাপায় কোনো ধৰণৰ প্ৰতিবাদৰ ভাষা তেখেতৰ মতে তেখেতে অসমত নেদেখে তেখেতে দল সংগঠনৰ কোনো ধৰণৰ ধাৰণা নেদেখে তেখেতেও নেদেখে বিজেপি নেতৃতাধীন কোনেও নেদেখে আনকি নন্দিতা গাৰ্লোচা ইমান ভৰপক আন্দোলন স্মাৰ্ট মিটাৰ বিৰুদ্ধে ইমান ভৰপক আন্দোলন আজিলৈকে সংবাদ মাধ্যমৰ আগত বা সামাজিক মাধ্য়মত কোনো ধৰণৰ প্ৰতিজ্ঞা প্ৰকাশ কৰা নাই গতিকে আমি এটা কথা বাৰে বাৰে কৈ আছো হিমন্ত বিশ্ব শৰ্মাই এ পি ডি চি এলৰ বিষয়া কৰ্মচাৰীক চুতলিপি দিছে এ পি ডি চি এলৰ বিষয়া কৰ্মচাৰীয়ে প্ৰতিবাদ কৰাৰ পাছত আহিব ধুনীয়াকৈ আহিব এ চি ৰুমৰ পৰা ওলাই আহি আমাক বুজাব আমি এইবিলাক চুটলিপি শুনি নাথাকোঁ আমাৰ স্পষ্ট কথা স্মাৰ্ট মিটাৰ যিকোনো মূল্যৰ বিনিময়ত বন্ধ হ'ব লাগিব অসমৰ ৰাইজে হিমন্ত বিশ্ব শৰ্মাৰ গোটেই কোটি কোটি টকাৰ আমাৰ সম্পত্তি নাই অসমৰ ৰাইজৰ খাতি ঘোৱা জনতাই বাৰ তেৰটা সোতৰটা কোম্পানীৰ মালিকৰ পুতেক নহয় আমি আমি বাৰটা সোতৰটা কোম্পানীৰ মালিকৰ পুতেক নহয় আমি কোনো কাৰণে হিমন্ত বিশ্ব শৰ্মাই এ পি ডি চি এলৰ কৰ্মচাৰীক দিয়া চুটৰ লিপি শুনি আমি মানি নলওঁ স্মাৰ্ট মিটাৰ ভাল বুলি মানি লওঁ যদি স্মাৰ্ট মিটাৰ ইমানেই ভাল হিমন্ত বিশ্ব শৰ্মাক আমি প্ৰশ্ন কৰিছো ইয়াৰ পৰা কিয় গুজৰাটত মাত্ৰ চাৰি লাখে স্মাৰ্ট মিটাৰ লগালে কিয় দুই লাখে লগালে ক্ষমা কৰিব দুই লাখে লগালে কিয় যোগী আদিত্যনাথৰ জেগাত স্মাৰ্ট মিটাৰ এতিয়াও গোটেই সম্পূৰ্ণকে লগোৱা নাই কিন্তু অসমত হিমন্ত বিশ্ব শৰ্মাই কৈছে স্মাৰ্ট মিটাৰ ইমানেই ভাল ইমানেই ভাল অসমৰ গাঁৱে ভূঞে স্মাৰ্ট মিটাৰ লগাই দিছে হয় এইধৰণেই তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে বৃহস্পতিবাৰৰ সন্ধিয়া ছয় বজাৰ পৰা তেওঁলোকে এই কাৰ্যসূচী ৰূপায়ণ কৰিছিলে আৰু আজি শুকুৰবাৰে বৰ্তমান আগবেলা ভাগলৈকে তেওঁলোকে অনসন অব্যাহত ৰাখিছে মুঠ বাসত্তৰ বাসত্তৰ ঘণ্টা অনসন কাৰ্যসূচী ৰূপায়ণ কৰিব বুলি তেওঁলোকে সদৰি কৰিছে এই পখৰ ৰ'দ তথা গৰম নেওচি তেওঁলোকে অনখন অব্যাহত ৰাখিছে অনাগত সময়ত লক্ষণীয় হ'ব প্ৰশাসনীয় বিভ সং সংশ্লিষ্ট বিভাগৰ বিদ্যুৎ বিভাগৰ কৰ্তৃপক্ষ আহি তেওঁলোকৰ যি দাবী সেই বিষয়ে বুজ ল'বলৈ আহিব নে নাহিব সেয়াও লক্ষণীয় হ'ব